নমস্কাৰ আপোনালোক সকলোকে আমাৰ চেনেল ৰেংকাৰ্ছ ক্লাছেছলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকৰ বাবে লৈ আহিছোঁ চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিৰ কেইটামান ইম্পৰ্টেণ্ট মাল্টিপল চইচ কুৱেশ্যন, যিকেইটা কুৱেশ্যনে নিশ্চয়কৈ আপোনালোকক আগন্তুক টেট পৰীক্ষাত সহায় কৰিব। গতিকে আহকচোন আমি কুৱেশ্যনকেইটাৰ ফাললৈ আগবাঢ়োঁ। প্ৰথম কুৱেশ্যনটো আছে, which of the following periods is generally termed as the period of conflicts in one's developmental stage? আমি জানো যে প্ৰতিজন শিশুৰে কেইটামান ডেভেলপমেণ্টেল ষ্টেজেছ থাকে। তাৰ ভিতৰত ইয়াত আমাক প্ৰশ্নটো সুধিছে কোনটো ষ্টেজক আমি পিৰিয়ড অফ কনফ্লিক্ট বুলি ক'ব পাৰোঁ। এতিয়া আপোনালোকৰ নিশ্চয় মনত পৰিছে কোনটোক আমি ক'ব পাৰোঁ। দ্য পিৰিয়ড অফ কনফ্লিক্ট বুলি আমি ইনফেন্সিক ক'ব পাৰোঁ জানো? কনফ্লিক্ট হ'বলৈ হ'লে মানুহৰ কিছুমান কনচেপ্ট থাকিব লাগিব, কিছুমান বিষয়ৰ ওপৰত জ্ঞান থাকিব লাগিব, তেতিয়াহে কনফ্লিক্ট হ'ব পাৰিব। কিবা এটা বস্তুৰ প্ৰতি মানুহে বিৰোধ কৰিব পাৰিব। গতিকে ইনফেন্সিটো ডেফিনেটলি নহয়। তাৰপিছত যিটো আমাৰ ছেকেণ্ড অপশ্যন আছে, সেইটো হৈছে চাইল্ডহুড। চাইল্ডহুডৰ ক্ষেত্ৰতো যদি আমি চাওঁ, ইনফেন্সিৰ পিছত চাইল্ডহুড আহে, আৰ্লি চাইল্ডহুড, লেটেড চাইল্ডহুড। গতিকে তাতো ল'ৰা ছোৱালীবিলাকে ইমান এই যিটো এইজটো গোটেইটোক আমি পিৰিয়ড অফ কনফ্লিক্ট বুলি, যদিও তাত কনফ্লিক্টিং কিছুমান ভিউজ থাকে বা তেওঁলোকৰ কিছুমান ক্ষেত্ৰত তেওঁলোকে কনফ্লিক্ট কৰে, বাট গোটেই পিৰিয়ডটোকে এজ এ হ'ল আমি জেনেৰেলাইজ কৰিব নোৱাৰোঁ পিৰিয়ড অফ কনফ্লিক্ট হিচাপে। তাৰপাছত নাম্বাৰ ডিত যিটো আছে, সেইটো আমি চাইছোঁ এডাল্টহুড। এডাল্টহুডত মানুহৰ বহুতখিনি বিষয়ৰ ওপৰত আণ্ডাৰষ্টেণ্ডিং আহি যায়, মোৰ মেচিয়ৰ্ড হয় এজন হিউমেন বিং। গতিকে এডাল্টহুডকো আমি ৰুল আউট কৰিব পাৰোঁ। ডেট ইজ ৱাই ইয়াৰ আটাইতকৈ এপ্ৰপ্ৰিয়েট অপশ্যনটোৱেই হ'ব এডোলেচেঞ্চ। ইয়াৰ ৰিজন আৰু এটা আছে, আই হোপ আপোনালোকৰ মনত পৰিছে যে ষ্টেনলি হলে কৈছিলে এডোলেচেঞ্চ ইজ দি এজ অফ ষ্টৰ্ম এণ্ড ষ্ট্ৰেছ। অ'কে, চ' দ্য কাৰেক্ট আনচাৰ ইজ adolescence. Moving to the next question, assume that a student is given a list of correlated words to study and is asked to recall the words at a later time. Then, according to Guilford's structure of intellect model, the content of this test is number A, symbolic, number B, behavioral, number C, figural, and number D, semantic. এটা কথা আমি ইয়াত মন কৰিব লাগিব, এটা আমাক সুধিছে গিলফোৰ্ডছ ষ্ট্ৰাকচাৰ অফ ইণ্টেলেক্ট মডেল। অ'কে, গিলফোৰ্ডে এটা ষ্ট্ৰাকচাৰ অফ ইণ্টেলেক্ট মডেল এটা দিছিলে, আপোনালোকে নিশ্চয় পঢ়িছে ইয়াৰ বিষয়ে ডিটেইলছত। আৰু আমাক সুধিছে কি, ইয়াতে কোৰিলেটেড ৱৰ্ডছৰ কথা কৈছে যে ষ্টুডেণ্টজনক প্ৰথমতে এ লিষ্ট অফ কোৰিলেটেড ৱৰ্ডছ টু ষ্টাডি। কোৰিলেটেড ৱৰ্ডছ মানে ৰিলেশ্যন থকা, কোৰিলেশ্যন থকা ৱৰ্ডছ। কিছুমান শব্দৰ মাজত কি থাকে, ৰিলেশ্যন থাকে। গতিকে আমি ধৰি লওক পাৰ্টিকুলাৰ এটা ডিচিপ্লিনৰ ওপৰত যদি আমি কিছুমান ৱৰ্ডছ দিওঁ, বা পাৰ্টিকুলাৰ এৰিয়া এটাৰ ওপৰত যদি কিছুমান ৱৰ্ড দিওঁ, যেনেকৈ ধৰি লওক চিননিমছ হ'ব পাৰে, সমাৰ্থক শব্দ হ'ব পাৰে, সেই ৱৰ্ডছবিলাকৰ মাজত এটা কোৰিলেশ্যন থাকে, কানেকশ্যন থাকে। গতিকে সেইখিনি প্ৰথমতে আমি ছাত্ৰজনক পঢ়িবলৈ দি পিছত যদি এটা লেটাৰ টাইমত আমি তেওঁক ৰিকল কৰিবলৈ, মানে মনত পেলাবলৈ কওঁ, তেতিয়াহ'লে গিলফোৰ্ডৰ ষ্ট্ৰাকচাৰ অফ ইণ্টেলেক্ট মডেল মতে এই টেষ্টটো যিটো আমি কৰিছোঁ বা লৈছোঁ, এই টেষ্টটোৰ কণ্টেণ্টটোক আমি কি বুলি ক'ম। ইয়াত আপোনালোকে এটা কথা মনত ৰাখিব লাগে, চিম্বলিক, বিহেভিয়াৰেল, ফিগাৰেল এইকেইটাতো নহয়। এটা কথা মাত্ৰ মনত ৰাখিব লাগে যে চিমেণ্টিকটো হৈছে ইট ইজ ৰিলেটেড টু ৱৰ্ডছ এণ্ড ইটছ মিনিং, হুৱেৰ উই শুড ইউজ এ পাৰ্টিকুলাৰ ৱৰ্ড, কণ্টেক্সট, কোনটো প্ৰসংগত কোনটো শব্দ আমি ব্যৱহাৰ কৰিব লাগে। All these things are, semantics is concerned with all these things. সেইকাৰণে ইয়াৰ আটাইতকৈ এপ্ৰপ্ৰিয়েট অপশ্যনটোৱেই হ'ব চিমেণ্টিক্স। এই কুৱেশ্যনটো আপোনালোকৰ যিটো ইংলিছৰ ধৰি লওক পেডাগজি, তাতো আহিব পাৰে। অ'কে, চ' ইয়াৰ আগৰ কুৱেশ্যনটোলৈ আগবাঢ়োঁ। নাম্বাৰ 3, in order to help a mentally challenged child in your class, which of the following strategies would you adopt? আপোনাৰ শ্ৰেণীকোঠাত এজন মেণ্টেলি চেলেঞ্জড চাইল্ড আছে, তেওঁক আপুনি সহায় কৰিবৰ কাৰণে, তেওঁৰ লাৰ্ণিংটো যাতে এফিচিয়েণ্টলি হয়, তাৰ কাৰণে আপুনি কোনটো ষ্ট্ৰেটেজি তলৰ এডপ্ট কৰিব? নাম্বাৰ এ, চেণ্ড হিম টু স্পেচিয়েল স্কুল, নাম্বাৰ বি, ডু নট গিভ হিম স্পেচিয়েল এটেনশ্যন, চি, প্ৰভাইড হিম উইথ চিম্পল কংক্ৰিট এক্সপিৰিয়েঞ্চ, এণ্ড ডি,
ask him to change his learning style. Number A to চাওক, send him to special school. Special schoolৰ কথা কৈছে. Special schoolলৈ আমি কিছুমান ল'ৰা ছোৱালীৰ কাৰণে স্পেচিয়েল স্কুল আছে, বাট আজিকালি যিটো 21st century ট্ৰেণ্ড, তাত এটা আমি নতুন কনচেপ্ট পাইছোঁ যিটোক আমি কওঁ ইনক্লুচিভ এডুকেশ্যন। টু মেক ইট মোৰ ব্ৰডাৰ, যিটোক আমি টু মেক ইট মোৰ ব্ৰড আমি কি বুলি ক'ব পাৰোঁ, ইট ইজ অল ইনক্লুচিভ এডুকেশ্যন। গতিকে আমি ইনক্লুশ্যনৰ কথা যেতিয়া কওঁ, আমি মেণ্টেলি চেলেঞ্জড চাইল্ডজনক স্পেচিয়েল স্কুললৈ সাধাৰণতে নপঠিয়াওঁ। তাৰপাছত নম্বৰ বিটো কৈছে ডু নট গিভ হিম স্পেচিয়েল এটেনশ্যন। আমি তেওঁক স্পেচিয়েল এটেনশ্যন নিদিওঁ। এইটো কথাও নিশ্চয় শুদ্ধ নহয়, কাৰণ মেণ্টেলি চেলেঞ্জ চাইল্ড এজন যদি থাকে, আমি তেওঁক বেলেগতকৈ অকণমান স্পেচিয়েল এটেনশ্যন এটা দিব লাগিব। অ'কে, তেওঁৰ প্ৰতি আমি কিছুমান ক্ষেত্ৰত লক্ষ্য ৰাখিব লাগিব। নম্বৰ ডিটো কৈছে আস্ক হিম টু চেঞ্জ হিজ লাৰ্ণিং ষ্টাইল। সেই ল'ৰাজনেতো কৰোঁ বুলি ধৰি লওক কিবা এটা ভুল কৰা নাই, তাৰ কিছুমান অসুবিধা আছে, সেইকাৰণে সি কিছুমান বস্তু শিকিব পৰা নাই, আনতকৈ হয়তো অলপ কিছু ক্ষেত্ৰত চেলেঞ্জড হৈছে। চ' আমি তাক তাৰ লাৰ্ণিং ষ্টাইলটো চেঞ্জ কৰিবলৈ ক'লে নিশ্চয়কৈ এইটো ইফেক্টিভ নহ'ব, আমি উপকৃত নহ'ম, বা সিও কোনো ধৰণৰ সহায় লাভ কৰিছে বুলি আমি ক'ব নোৱাৰিম। গতিকে আটাইতকৈ এপ্ৰপ্ৰিয়েট অপশ্যনটোৱে হৈছে নম্বৰ চি, প্ৰভাইড হিম উইথ চিম্পল কংক্ৰিট এক্সপিৰিয়েঞ্চ। তেওঁক আমি সহজ, চিম্পল, সৰল, কংক্ৰিট, দ্য অপজিট অফ এবষ্ট্ৰেক্ট, যিটো তেওঁ অনুভৱ কৰিব পাৰে, উইচ ইজ ভালনাৰেবল, যিটোক তেওঁ হয়তো চকুৰে দেখে বা টাচ কৰিব পাৰে। যেনেকৈ ধৰি লওক এটা মডেল, কিবা এটা বস্তু পঢ়াই আছে, যে দ্য আৰ্থ ইজ ৰাউণ্ড, তাৰ যদি আমি এটা মডেল দিওঁ, ৱৰ্ল্ড জিঅ'গ্ৰাফী পঢ়াই আছোঁ, তাত যদি আমি তাক এটা গ্লোব দেখুৱাই পিনি বুজাবলৈ চেষ্টা কৰোঁ, সেইটোকে কৈছে কংক্ৰিট এক্সাম্পল। আৰু এক্সপিৰিয়েঞ্চ, কিছুমান এক্সপিৰিয়েঞ্চ যিবিলাক কংক্ৰিট, যিবোৰ হয়তো তাৰ প্ৰিভিয়াছ ক্লাছৰ লগত ৰিলেটেড বা তাৰ ছাৰাউণ্ডিং, তাৰ এনভাইৰনমেণ্টৰ লগত ৰিলেটেড, তেনেকুৱা কিছুমান কংক্ৰিট এক্সাম্পলছ বা এক্সপিৰিয়েঞ্চ দি আমি তাক শিকাবলৈ চেষ্টা কৰিলে নিশ্চয়কৈ সেই মেণ্টেলি চেলেঞ্জড চাইল্ডজনক আমি সহায় কৰা হ'ব। নম্বৰ 4ত কি আছে আমি চাওঁ, ষ্টুডেণ্ট অফ ইয়ৰ ক্লাছ ইজ বিং ridiculed by his classmates because he gives foolish answers to all questions. What would you do? আপোনাৰ ক্লাছৰ এজন পাৰ্টিকুলাৰ চাইল্ডক, কোনোবা এজন ছাত্ৰক তেওঁৰ লগৰীয়াবিলাকে ৰিডিকিউল কৰে, হাঁহে, ঠাট্টা মস্কৰা কৰে, কাৰণ সি প্ৰতিটো কুৱেশ্যনৰে সি কিছুমান অদ্ভুত ধৰণৰ উত্তৰ দিয়ে। এনেকুৱা এটা কণ্টেক্সটত আপুনি কি কৰিব? Number A, stop asking questions to him so that such situation can be avoided. এইটোতো একেবাৰে নহয়, আমি যদি তেওঁক কুৱেশ্যন সোধা বন্ধ কৰি দিওঁ, তেতিয়া সেই চাইল্ডজনৰ কোনো উপকৃত নহ'ব তেওঁ। Number B, advise the other students to be sympathetic and not to ridicule him. Okay, so বেলেগ বাকী ছাত্ৰ ছাত্ৰীসকলক আমি তেওঁৰ প্ৰতি দয়াশীল হ'বলৈ ক'ম, বা তেওঁক পুতৌ কৰিবলৈ ক'ম, আৰু তেওঁক হাঁহিবলৈ মানা কৰিম। Number C টো কৈছে ইনফৰ্ম হিজ পেৰেণ্টছ এণ্ড এডভাইজ দেম টু এৰেঞ্জ ফৰ প্ৰভাইডিং প্ৰাইভেট টিউশ্যন। তেওঁৰ পেৰেণ্টছৰ লগত কথা পাতিম আৰু তেওঁক প্ৰাইভেট টিউশ্যন দিবলৈ ক'ম। Number D টো হৈছে ফ্ৰিকুৱেণ্টলি আস্ক ভেৰি চিম্পল কুৱেশ্যনছ টু হিম। এতিয়া মোৰ মতে, আপোনালোকে কমেণ্ট বক্সত মোক আনচাৰ কৰিব, মোৰ মতে কিন্তু আটাইতকৈ এপ্ৰপ্ৰিয়েট অপশ্যনটো হৈছে ডি, ফ্ৰিকুৱেণ্টলি আস্ক ভেৰি চিম্পল কুৱেশ্যনছ টু হিম। ভেৰি চিম্পল কুৱেশ্যন বুলি এইকাৰণে কৈছে বিকজ most of the time he comes up with foolish answers to almost all the questions. That is why I think D is the most appropriate option. You please comment in the comment box below. Moving to the next, number 5, a child in your class always tries to attribute his failure to other children or materials. What kind of defense mechanism does he use? এজন ছাত্ৰই বাৰে বাৰে নিজৰ ফেইলিয়াৰটো তেওঁ লোকৰ ওপৰত দিব বিচাৰে। গতিকে এইটোক আমি কি বুলি কওঁ? যে তেওঁ নিজে পঢ়া নাই, তেওঁ নিজে ফেইল কৰিছে, কিন্তু এভৰিথিং হি গোজ অন ব্লেমিং অন আদাৰ পাৰ্চন আৰু আদাৰ পিপল। এইটোক আমি কম্পেনচেশ্যন বুলি কওঁ। অ'কে, চ' দিছ ইজ কম্পেনচেশ্যন। তাৰপিছত নম্বৰ 6 আহিলে, নাথিং ছাকচিডছ লাইক ছাকচেছ। দিছ ষ্টেটমেণ্ট ইজ বেছড অন হুইচ ল অফ লাৰ্ণিং এজ propounded বাই থৰ্ণ্ডাইক। গতিকে থৰ্ণ্ডাইকৰ যিটো ষ্টেটমেণ্ট এটা থৰ্ণ্ডাইকে দিছে, নাথিং ছাকচিডছ লাইক ছাকচেছ, এইটো তেওঁৰ লাৰ্ণিং থিয়ৰীৰ কোনটো লৰ পৰা আহিছে? গতিকে ইয়াত হৈছে এইটো ইফেক্ট, ডেফিনেটলি, কাৰণ ইফেক্টটো যদি ভাল হয় তেতিয়া সেই লাৰ্ণিংটো আকৌ ৰিকাৰ কৰে, মানে আকৌ সেইটো ধৰি লওক
সেই পাৰ্টিকুলাৰ বস্তুৰ প্ৰতি ইণ্টাৰেষ্টেড হয় এজন চাইল্ড, অ'কে, আৰু তেওঁ শিকিব বিচাৰে সেই বস্তুটোৰ ওপৰত আৰু বেছিকৈ। তাৰপাছত আহিলে নম্বৰ 7, হোৱাট ইজ ইনক্লুচিভ এডুকেশ্যন? দিছ ইজ ভেৰি ইজি। আমি অলপ আগতে ইনক্লুচিভ এডুকেশ্যনৰ কথা কৈছিলোঁ। টু টিচ বাই ইণ্টিগ্ৰেটিং অল ছাবজেক্টছ, প্ৰতিটো ছাবজেক্ট আমি ইণ্টিগ্ৰেট কৰি যিটো শিকাওঁ এইটোক আচলতে ইনক্লুচিভ এডুকেশ্যন বুলি নকয়, এইটোক ইণ্টাৰডিচিপ্লিনাৰী এডুকেশ্যন বুলি আমি ক'ব পাৰোঁ। তাৰপাছত নম্বৰ বিটো আছে টু টিচ অল কেটেগৰিজ অফ লাৰ্নাৰ্ছ টুগেডাৰ একৰ্ডিং টু দেয়াৰ নিডছ। নম্বৰ চিটো আছে টু টিচ ডিফাৰেণ্ট কেটেগৰিজ অফ লাৰ্নাৰ্ছ ইন ডিফাৰেণ্ট গ্ৰুপছ। ডিফাৰেণ্ট কেটেগৰী ডিফাৰেণ্ট গ্ৰুপ এইটোতো কেতিয়াও হ'ব নোৱাৰে, কাৰণ ইনক্লুচিভ এডুকেশ্যন কেতিয়া হ'ব? when our children learn together. So number C2 হ'ব নোৱাৰে, number A2 নহয়, number D2 to make provision of formal learning for all. Absolutely this is the correct option, because number B is not the correct option, because all the categories of learners আমি একেলগে আনি প্ৰত্যেকৰে needs অনুযায়ী আমি পঢ়ুৱাব নোৱাৰোঁ, although we know that individual differences exist among our pupils, among our students. So ইয়াৰ আটাইতকৈ appropriate optionটোৱেই হ'ব number D, to make provision of formal learning for all. প্ৰত্যেককে আমি ধৰি লওক আমি প্ৰতিজন ল'ৰা ছোৱালীকে নি এখন ফিল্ডৰ ওচৰত এৰি দিছোঁ যে তোমালোকে এতিয়া যোনে যেনেকৈ পাৰা তোমালোকে খেলা এই ফিল্ডখনত। তাৰমানে ফিল্ডখন একেই, সেইটো হৈছে আমাৰ ফৰ্মেল এডুকেশ্যন। আৰু চবকে যে আমি ধৰি লওক বিভিন্ন দূৰ দূৰণি গাঁৱৰ পৰা আনি যে একেখন খেলপথাৰতে সকলোকে খেলিবলৈ দিছোঁ, ডেট মিনছ দে আৰ গেটিং ইকুৱেল অপৰচুনিটি, isn't it? They are getting equal opportunity. সেই বস্তুটোৱে হৈছে ইনক্লুচিভ এডুকেশ্যন। সকলোকে আমি এটা আনুষ্ঠানিক ছেটআপ, ফৰ্মেল ছেটআপলৈ আমি আনি সকলোকে আমি একেলগে শিকাব লাগিব আৰু একেলগে আগুৱাই নিব লাগিব। That is the main motto of inclusive education. Moving to the next question. What is the next question? Number 8. Which one is a teacher-centered teaching learning process? Teacher-centered teaching learning process কোনটো হয়? Number 8. Teacher works as a facilitator of learning. Correct, এইটো হৈছে। Number B. Teacher explains with the help of teaching learning materials. Number C. Teacher supervises learning activities. Number D. Teacher helps the learner to gather experience. আমি যদি নাম্বাৰ এটো চাওঁ, ফেচিলিটেটৰ অফ লাৰ্ণিং হিচাপে তেওঁ কৰিব। এইটো টিচাৰ চেণ্টাৰ্ড এডুকেশ্যন কেতিয়াও হ'ব নোৱাৰে। চাইল্ড চেণ্টাৰ্ড এডুকেশ্যনত সেইটো হয়, চাইল্ড চেণ্টাৰ্ড লাৰ্ণিঙত এইটো হয় যে শিশুসকলে ছাত্ৰসকলে নিজে শিকিব, টিচাৰজনে মাত্ৰ ফেচিলিটেট কৰিব, তেওঁ আঁত ধৰিব, তেওঁ আগবঢ়াই দিব টপিক এটা, বা যিটো ধৰি লওক লাৰ্ণিং যিটো আইটেমছ থাকিব, যিটো টপিক পাৰ্টিকুলাৰ এটা ক্লাছত পঢ়িব, এইটোক তেওঁ জাষ্ট আগবঢ়াই দিব, তেওঁ ইণ্ট্ৰডিউচ কৰিব। নাম্বাৰ বি, টিচাৰ এক্সপ্লেইনছ উইথ দ্য হেল্প অফ টিচিং লাৰ্ণিং মেটেৰিয়েলছ। নাম্বাৰ চি, টিচাৰ ছুপাৰভাইজেছ লাৰ্ণিং এক্টিভিটিজ। অ'কে, মই শ্বৰ্ট কৰি দিছোঁ, ভিডিঅ'টো নহ'লে দীঘলীয়া হৈ যাব। নাম্বাৰ চিটো ছুপাৰভাইজ কৰিব লাৰ্ণিং এক্টিভিটি, ল'ৰা ছোৱালীয়ে কি শিকিছে তেতিয়াই তেওঁ ছুপাৰভাইজ কৰিব। গতিকে তাত আকৌ চেণ্টাৰত কোন থাকিব? চিলড্ৰেন থাকিব। চ' ডেট ইজ এগেইন নট এ কাৰেক্ট অপশ্যন which you can call teacher-centered teaching learning process. গতিকে ইয়াৰ আটাইতকৈ appropriate অপশ্যনটোৱেই হ'ব নাম্বাৰ বি, টিচাৰ এক্সপ্লেইনছ উইথ দ্য হেল্প অফ টিচিং লাৰ্ণিং মেটেৰিয়েলছ। এইটো টিচাৰ চেণ্টাৰ, তেওঁ টিচিং লাৰ্ণিং মেটেৰিয়েল ব্যৱহাৰ কৰি শিকাইছে, এণ্ড হি ইজ দ্য চেণ্টাৰ, হি ইজ দ্য ফ'কেল পইণ্ট অফ এডুকেশ্যন। তেওঁৱে হৈছে কেন্দ্ৰবিন্দু ক'বলৈ গ'লে। গতিকে নাম্বাৰ ডিটো এইকাৰণে হ'ব নোৱাৰে। টিচাৰ হেল্পছ দ্য লাৰ্ণাৰ টু গেটাৰ এক্সপিৰিয়েঞ্চ, তেওঁ লাৰ্ণাৰক সহায় কৰিব। চ' এগেইন ইট বিকামছ লাৰ্ণাৰ চেণ্ট্ৰিক or child-centric education. Moving to the next question, number 9. Which statement is not applicable for education? শিক্ষাৰ ক্ষেত্ৰত কোনটো applicable নহয়? Education is a goal-directed process. Absolutely, this is correct. Number B, education is a lifelong process. Absolutely correct, because all of us know that education starts in the cradle and ends in the grave. Number C, education is a behavior modification process. We know that education is a change and modification of behavior. So number D is not correct. Education is only a formal process, because we know there are other two kinds of education, which we call informal education and non-formal education. Moving to the last question of today, question number 10. Which factor of the teaching learning process is influenced by educational psychology? Educational psychology er তলত দিয়া কোনকেইটা প্ৰচেছক ইনফ্লুৱেঞ্চ কৰে বুলি কৈছে? টিচিং মেথড obviously কৰে, লাৰ্ণিং এক্সপিৰিয়েঞ্চ obviously কৰে, নাম্বাৰ 6 ইভালুৱেশ্যন অফক'ৰ্ছ কৰে। গতিকে ইয়াৰ যিটো শুদ্ধ উত্তৰ সেইটো একেবাৰে সহজ, ডেট ইজ নাম্বাৰ ডি, অল অফ দিছ। আই হোপ ইউ লাইক দ্য ভিডিঅ'। যদি ভাল পালে কমেণ্ট নিশ্চয় কৰিব, তেতিয়া মই আৰু এই ধৰণৰ ভিডিঅ' আপোনালোকৰ বাবে বনাবলৈ এনকাৰেজ ফিল কৰিম। চ' থেংক ইউ ছ' মাছ, গুড বাই ফৰ টুডে।